হেল্ল' এভৰিৱান, সকলোকে মোৰ তৰফৰ পৰা দুৰ্গা পূজাৰ হাৰ্দিক শুভকামনা। যেতিয়া আজি মই এইটো ষ্টেণ্ডটো যেতিয়া মই আজি ওলালোঁ, মই তো এটা কথা বৰ বেয়াকৈ মনত পৰিল। যেতিয়া আমি এই ষ্টেণ্ডটো মানে খুলিছিলোঁ বা লগাইছিলোঁ কেমেৰাত, তো মোৰ লগত আছিলে ৰজত আৰু ইউৰাজ বা দেৱজিৎ থাকে মোৰ লগত। তো আজি যেতিয়া মই কেমেৰাৰ ষ্টেণ্ডটো যেতিয়া মই ওলালোঁ, তেতিয়া মানে এনেকুৱা এটা ফিল হৈছে যেন কোনোবা মানে থাকিও নাই, এনেকুৱা মোৰ মানে ফিলিং হৈছে। চ' বহুত বেয়া লাগিল আজি, মানে এটা কেমেৰা মই ৰজতে মিলি পেলাই খোলোঁ, খুলি পেলাই ষ্টেণ্ড লগাওঁ। তো আজি কেমেৰাও মই খুলিছোঁ, ষ্টেণ্ডো মই লগাইছোঁ, চব মানে মই কৰিছোঁ আজি। তো কথা হ'ল দুৰ্গা পূজাৰ। তো দুৰ্গা পূজা চাওক, মেইনটো ভাল হয় ৱেষ্ট বেংগল এণ্ড কলকাতাত। তো এতে মই কলকাতা আৰু ৱেষ্ট বেংগলক মই এৰি দিলোঁ, মই চাইড কৰি দিলোঁ। মেইন আহিছোঁ আমি আসামত, অসমত। তো আপুনি যিমানে বাহিৰত কিয় নাযায়, মুম্বাইত যাওক বা দিল্লীত যাওক বা গোৱাত যাওক বা নিউয়ৰ্কত যাওক বা ইউ এছ এ যাওক, বাট নিজৰ ঠাইত দৰে পূজা ক'তো নহয়, এইটো আপোনালোকেও গম পায়। দুৰ্গা পূজা যদি মই এতিয়া মই অসমত থাকিলোঁ হয়, মই কাপোৰ পাতি কিনি পেলাই লগৰবিলাকৰ লগত ঘূৰিলোঁ হয়, বাট এতিয়াতো কাপোৰটো কিনিব পাৰিম, তো ইমান ডাঙৰ হেৰি নহয়, কিন্তু কিনিনো কি হ'ব, কাৰ লগত নঘূৰিম, বহুত বেয়া লাগি আছে। আপোনালোকে বিশ্বাস নকৰে, মোৰ চকু পানী ওলাই আছে, যদি চাব পাৰি যদি চকু লগৰ আহি গৈছোঁ। আপোনালোকে চাগে গম পোৱা নাই, কিন্তু মই পৰা গম পাইছোঁ, চকুটো বহুত ৰঙা হৈ গৈছে মোৰ, বহুত বেয়া লাগে। এতিয়া মানে আপোনালোকৰ মানে ফিলিং ন, আৰু এবাৰ মই বহুতে দুখী যে মই দুৰ্গা পূজা চাব নাপালোঁ গোৰেশ্বৰত। মুম্বাইত কি জানে, মুম্বাইত হয় গণপতি হয়, দেৱালী হয়, এইবিলাক মানে সৰু সুৰা পৰা, সৰু সুৰা নহয় মানে ডাঙৰে হয় কিন্তু ভালকৈ হয়। কিন্তু ইয়াতে দুৰ্গা পূজা, সৰস্বতী পূজা মানে ইমান এটা খাচ নহয় ইয়াতে। খিৰিকীটো খুলি দিলে অলপ ভাল লাগিব চাগে, ৰ'ব এক মিনিট। তো যিমান মোৰ লগ আছে, ফ্ৰেণ্ড আছে, চবকে কৈছোঁ পূজাটো ভালকৈ উপভোগ কৰা আপোনালোকে, তোমালোকে নিশা, আমি মানে যোৱাবাৰ মানে প্লেনিং কৰিছিলোঁ যে মই ৰজত, নিশা, হিমাশ্ৰী মানে পূজাত একেলগে ঘূৰিম, বাট হিমাশ্ৰীও মানে হিমাশ্ৰী আছিল চাগে, কিন্তু নিশাই নাছিল। তো আমি প্লেনিং কৰিছিলোঁ 2019 আমি একেলগে ঘূৰিম বুলি, কিন্তু 2019টো অসম্ভৱ হৈ ৰ'ল। বহুতে কৈ আছে যে টিকেট কাটি আহি যা, বাট আহিব নোৱাৰিম, মই মোৰ ক্লাছ চলি আছে ইফালে, যে বহুতে মেছেজ কৰি আছে যে আহি যা, পূজাখিনি চাই যা, খাচ কৰি মেছেজ আহিছে অভিলাষ, নিশা, হিমাশ্ৰী, দেৱজিৎ, ৰজত, ইউৰাজ আছে 12 বা 13 মান এনেকুৱা মানে মেছেজ আহি আছে সিহঁতৰ, যে আহি যা বুলি, পূজাটো এনজয় কৰ। আৰু এটা মুন্না, লাকি আছে এইবিলাক, তো যাব নোৱাৰিম, বহুত বেয়া লাগিছে মানে। আৰু কি ক'ম মোৰ, আজি হৈছে ষষ্ঠী, বেলবৰণ বুলি কয় আজি অসমীয়াত, বেলবৰণ বুলি কয়। তো আজি ষষ্ঠী, আজি এটা সিমান এটা মানে খাচ নহ'ব, বাট কালিৰ পৰা মানে কি মানে চবে ঘূৰিব একেলগে। মোৰ চবচে বেয়া লাগিব সেইদিনা, যিদিনা মানে বিসৰ্জন হ'ব, কাৰণ সেইদিনাৰ মানে যিটো ইনজয়, সেইটো ইনজয়টো মানে মই গম পাওঁ, আৰু গোৰেশ্বৰবাসীয়ে গম পায় কি ইনজয় হয় দশমীৰ দিনা। এণ্ড দশমীৰ দিনা স্পেচিয়েলি মিছ কৰিম অভিলাষক, অভিলাষ, সঞ্জীৱ, ৰজত এন্ত, কাৰণ দশমীৰ দিনা আমি একেজনে আমি একেলগে ঘূৰোঁ। চৰি ভাই অভি, মানে মুখেৰে মানে শব্দই নাই মোৰ, ইমান বেয়া লাগিছে মানে,
কম কি না কম এনে হয়ে আছে। বাকি যিন পূজা খিনি ভালকে চাবা আর কি কম, পূজার পিছন সাগে থিয়েটার আহিব আর রজত বেস্ট অফ লাক, নিজের ফলের বেস্ট দিবা, যিহে ভাল পায় সিহতক মো কইসু সবরে দিন ভাল। মো যদি ইতান সকলের নাম লব যাও তো এই ব্লগট শেষে নহব হয় না, বা মন্ডপর ফটো তুলি বা ভিডিও করে মোক দিয়ে তো মোক দিব পারে, মোক আপনাদের ফলো করতে পারে ইনস্টাগ্রামত, লিঙ্ক তলত আছে, তলতো পাই যাব বা মোর এইখানে পাই যাব বা লিখা আছে এইখানে চাব। দিস ইজ মাই নিউ সেট আপ, এই গরমতো সোলার ফেন অফ করে ব্লগ বনাইছো আপনাদের বাবে। তো এনজয় করা দিনটো আজির বাবে ইমানে, বাকি একো নকব আর বাস, থ্যাংক ইউ আজির কারণে।